হেল্ল' এভৰি ওৱান খুলুম্বাই সকলোকে নমস্কাৰ জনালোঁ আজি পুনৰ আপোনালোকৰ ওচৰলৈ আৰু এটি ভিডিঅ' লৈ আহিছোঁ আজি আচলতে মই সৰু সৰু মাছ ৰাখিছিলোঁ এয়া মানে একেবাৰে সৰু বুলিয়ে ক'ব পাৰি আৰু মানে মিক্স আছে ইয়াতে মিছা মাছ আছে তেনেকৈ সৰু সৰু মোৱা মাছো আছে আৰু তেনেকৈ সৰু চেং গৰৈ তেনেকুৱা টাইপৰ মিক্স মাছ ৰাখিছিলোঁ তো এইখিনি ভাবিছোঁ পিঁয়াজেৰে ভাজি তো প্ৰথমে মই পিঁয়াজখিনি এনেকৈ আগতীয়াকৈ মানে আগতে ভাজি লৈছোঁ আৰু মানে মাছৰ লগত একেলগে দিলে কি হয় মানে মাছখিনি তেনেকৈ ভালকৈও নিসিজে প্লাছ গুড়াও হৈ যায় তেনেকুৱা টাইপৰ সেইকাৰণে প্ৰথমে মই পিঁয়াজখিনি ভাজি লওঁ আৰু এনেকৈ ভাজি লৈ মেলি ইয়াতে দি দিছোঁ অকণমান কেঁচা জলকীয়া মানে কেইটামান দি দিছোঁ অলপ সৰহকৈ দিছোঁ জলকীয়া আৰু এনেকৈ কেঁচা জলকীয়া ভাজি খালেও কেতিয়াবা ভাল লাগে তাৰপিছতে দি দিছোঁ গোটা নহৰু কেইটামান আৰু এই গোটা নহৰু এনেকৈ খায়ো ভাল লাগে আৰু এনেও গোটা নহৰু বহুত কাৰণত বহুত কাৰণতো ভাল মানে হেল্থৰ কাৰণে আর নেক্সট মানে এই সর তেলত ভাজি লম ভালকে সিজি যালে ভাজি লম তারপর তেনকে ভাজি ল মেলি আকৌ মানে আসল কি হল এনেও এক ভাজি পাই যে পিঁয়াজ এনেক মাছ দি মেলি কিন্তু মানে আসল এনেকেই ভাজু মানে মাছখিনিও মানে গুড়া হয়ে না আৰু পিঁয়াজখিনিও মানে ছেপাৰেট হৈ থাকে ত' এয়া মই ভাজি থোৱা পিঁয়াজখিনি ইয়াতে দি এতিয়া মিক্স কৰি দি দিম আৰু এনেকৈ ভাজিলে আচলতে ভাল লাগে মানে গোটেইখিনি মানে পুৰিও নাযায় বা তেনেকুৱা আৰু এয়া জলকীয়া কেঁচা জলকীয়াও মই ভাজি ৰাখিছিলোঁ মানে উঠাই ৰাখিছিলোঁ এইখিনিও এক্সট্ৰাভাৱে তো এইখিনিও ইয়াতে গোটেইখিনি এনেকৈ মিক্স কৰি ল'লোঁ আৰু এনেকৈ এতিয়া গোটেইখিনি মাছখিনিয়ে ভালকৈ ভালকৈ মানে ভাজি হৈ গ'ল আৰু মানে গুৰি হৈ নগ'ল মাছ আৰু ভাজি থোৱা পিঁয়াজখিনিও মাছৰ লগত লগত সুন্দৰকৈ মিক্স হৈ গ'ল মানে এনেকৈ ভাজিলে মানে ভাল লাগে খাবলৈ তো যিয়ে নহওক মই এনেকৈ ভাজি খাই ভাল পাওঁ আৰু এনেও সৰু মাছ ভাজি বা লোকেল মাছ এনেকুৱা ধৰণৰ ভাজি খাই মেলি এটা খুবেই সোৱাদ পোৱা যায় আৰু খায়ো ভাল লাগে আৰু নেক্সট মই এয়া মাছখিনি এয়াও মিক্স মাছে হয় কিন্তু অকণমান ডাঙৰ মানে এয়া টেঙৰা মাছ আছে তাতে আকৌ পুঠি মাছো আছে তেনেকৈ মিক্স মাছে হয় এইখিনিও তো এইখিনিও মই অকণমান ভাজি লৈছোঁ আৰু আজি আচলতে মই এখন তৰকাৰী বনাবলৈ লৈছোঁ শাহু আইৰ মানে ডিমাণ্ডত তেওঁ কৈয়ে আছিলে বহুদিনৰ পৰা মানে চাউলৰ গুৰিৰে তৰকাৰী খাব ত' আপোনালোকে খায় নে নেখাই নেজানো কিন্তু আমি আমি খাওঁ এই তৰকাৰীখন আৰু আচলতে আমাৰ বড়ো বড়ো ট্ৰেডিচনেল ডিছ হয় আচলতে তো আৰু এই তৰকাৰীখনৰ নাম আচলতে অনলা বুলি জানে সকলোৱে আমাৰ বড়োসকলে ত' এই অনলা মই আজি বনাবলৈ লৈছোঁ কিন্তু মাছৰে বনাম এনেই মাংস ঘৰেও বনাই চিকেনেৰেও বনায় বা পৰ্কেৰেও বনাব পাৰি কিন্তু মই আজি মাছেৰে বনাম বুলি ভাবিছোঁ আৰু মই ভাবিছিলোঁ কেইদিনমান পিছত বনাম কিন্তু শাহু আই মানে ইমানেই মন গ'ল খাবলৈ মানে মানে ৰ'বই নোৱাৰিলে তো ভাবিলোঁ আজি সৰু মাছেৰে তেওঁক বনাই মেলি খুৱাওঁ আৰু তেওঁৰ মনটো সন্তুষ্ট কৰি দিওঁ আৰু ইয়াতে আচলতে খাৰ দিব লাগে তো মই খাৰ দি বনাইছোঁ এয়া চাউলৰ গুৰি কৰি লৈছোঁ তাৰপিছতে আদা নহৰু পেষ্ট এটা বনাই ভালকৈ ভাজি লৈছিলোঁ তাৰপিছত তাতে পানী দি মেলি মই চাউলৰ গুড়িখিনি দি দিছিলোঁ আৰু এনেকৈ দিয়াৰ পিছত যেতিয়া উতলাই আহিলে তৰকাৰীখন তেতিয়া মই ভাজি থোৱা মাছখিনি দি দিছিলোঁ আৰু তাৰপিছতে দি দিছিলোঁ মছলা পাত মানে বনধনিয়াৰ পাত কেইটামান দি দিছিলোঁ আৰু এই বনধনিয়াৰ পাতে এই অনলা তৰকাৰীখন আৰু বেছি সোৱাদ ভৰা কৰি তোলে কাৰণ ইয়াৰ সুগন্ধিটো তাৰ লগতে খাৰৰ হয় তৰকাৰীখন গতিকে মানে খাবলৈ একেবাৰে জুতি লগা হৈ যায় গতিকে আপোনালোকেও যদি কেতিয়াবা মন কৰে এনেকুৱা ধৰণৰ চাউলৰ গুৰিৰে বনোৱা তৰকাৰী তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰে আৰু সঁচাকৈ কৈছোঁ আমিতো ভালেই পাওঁ কিন্তু আশা কৰোঁ আপোনালোকৰো ভালেই লাগিব খাই গতিকে এবাৰ ট্ৰাই কৰি চাব পাৰে কেতিয়াবা তো এনেকৈ মই মোৰ তৰকাৰীখন ৰেডি কৰি ল'লোঁ তাৰপিছতে এয়া থালিখন সজাইছোঁ শাহুৱাইৰ বাবে আৰু তো তেনেকৈ ইয়াতে ভাত ল'লোঁ তাৰপিছতে তৰকাৰীখন তেনেকৈ তৰকাৰীখনো দিলোঁ তেনেকৈ তাৰপিছতে মই ইয়াতে যিখিনি সৰু সৰু মাছ ভাজিছিলোঁ মিক্স মাছ গুড়ি মাছ বুলিয়ে ক'ম আৰু তো সেই মাছখিনিও ইয়াতে তেনেকৈ দি দিলোঁ আৰু ইয়াৰ পিছতে মই অকণমান ভাজি কৰিছিলোঁ মানে আলু আৰু বেঙেনাৰে তো সেইখিনিও ইয়াতে দি দিলোঁ আৰু এনেকৈয়ে আজি চিম্পলকৈ বনালোঁ তো দুপৰীয়াৰ সাঁজ আজি এনেকৈ হ'ল আমাৰ গতিকে আপোনালোকৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব আৰু আগলৈ পুনৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰিম গতিকে আজিলৈ আহিছোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই